পিয়'ৰ চিলভাৰ বেছ গ'ল্ড পলিচ নহয়, কিন্তু পিয়'ৰ চিলভাৰ বেছ পাথোনৰ হয়, ৰূপত বনোৱা পাথোনৰ হয়। চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব। আৰু আৰু এটা কথা ক'ব আহিছোঁ মই ইয়াতে, যিহেতু মই কালি, যদি আপোনালোকে মোৰ পেজটো ফ'ল' কৰি থৈছে, আকৌ এবাৰ কৈছোঁ, তাত মই কালি শ্বেয়াৰিং লটাৰী এটা কৰিছিলোঁ। মানে যোনে যোনে মোৰ লাইভ বা মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰে তেওঁলোকৰ মাজত লটাৰী এটা হ'ব। সেই লটাৰীত যোনে যোনে শ্বেয়াৰ কৰিছে তেওঁলোকৰ ওপৰত লটাৰী এটা কৰিম, আৰু লটাৰী কৰাৰ পিছত যিগৰাকীৰ নাম আহিব তেওঁক এটা ৰূপত বনোৱা আঙুঠি এটা মোৰ ইয়াৰ পৰা গিফ্ট দিয়া হ'ব। চ' সেইটো কাৰণে যদি আপোনালোকে মোৰ লাইভটো চাই আছে বা আপোনালোকে মোৰ ফেচবুকতো চাইছে, ভিডিঅ'টো ক্লিয়াৰত অহা নাই, বা ভিডিঅ'টো নাই অহা নেকি ক্লিয়াৰ, কিয় অহা নাই ধৰিব পৰা নাই নহয়, এতিয়া আহিছে বাৰু, চাই আছোঁ, ভিডিঅ'টো আহিছে নাই ক্লিয়াৰকৈ চাইছোঁ, ইউটিউবত আহিছে নাই বাৰু মোক জনাবাচোন, মই ইয়াতো ধৰিব পৰা নাই একচুৱেলি, কোনোবা এগৰাকীয়ে জনাই দিবাচোন আহিছে নাই ক্লিয়াৰকৈ। এতিয়া আহিছে নাই বাৰু ক্লিয়াৰকৈ, উপায় নাই এতিয়া ধৰিব পৰা নাই মই। ঠিক আছে, মই কৈ গৈছোঁ, মানে মই যিহেতু এটা লটাৰী কৰিছিলোঁ, মানে কালি লাইভ আহিছিলোঁ মই মোৰ পেজ ৰাজেশ্ৰীছ কালেকশ্যন ফেচবুকত, আৰু তেতিয়া মই এটা লটাৰী মানে লটাৰী এটা ছেশ্যন কৰিছিলোঁ, যিটোত মই কৈছিলোঁ যোনে যোনে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব, গ্ৰুপত শ্বেয়াৰ কৰে বা নিজৰ ফ্ৰেণ্ড চাৰ্কেলত বা নিজৰ আপোনালোকৰ ৰিলেটিভছত শ্বেয়াৰ কৰে, তেতিয়া আপোনালোকৰ মাজত এটা লটাৰী হ'ব। খালি আপোনালোকে সেই স্ক্ৰীনশ্বটটো মানে যাক যাক শ্বেয়াৰ কৰিছে বা আপোনালোকে কাৰোবাক ক'লে ধৰক যে এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব তেনেকৈ বুলি তেওঁলোকক ছাজেষ্ট কৰিছে, তেতিয়া তেওঁলোকৰ সেই স্ক্ৰীনশ্বটটো আপোনালোকে মোৰ হোৱাটছএপত দিব, আৰু আপোনাৰ নাম আৰু ঠিকনা দিব, আপোনালোকৰ এড্ৰেছ আৰু নাম, ধৰক শ্বেয়াৰ কৰিছে ধৰক দহগৰাকীয়ে মোৰ লাইভটো বা মোৰ ভিডিঅ'খিনি শ্বেয়াৰ কৰিছে, তেওঁলোকৰ মাজত মই লটাৰী কৰিম। মই কোনো পাৰ্চেলিটি নকৰোঁ যে এওঁ মোৰ চিনাকি হয় বা তেওঁ মোৰ কোনোবা ৰিলেটিভৰ বা মোৰ নাইবাৰ হয়, এনেকুৱা কোনো তেনেকুৱা কোনো পাৰ্চেলিটি নাই। আপোনালোকৰ ফ্ৰণ্টত মই লাইভ আহিম, লাইভ আহি পেলাই আপোনালোকৰ ওচৰতে মই যিখিনি থাকে যাৰ যাৰ নাম থাকিব তেওঁলোকৰ নামটো মই পিক কৰিম এটাকৈ, আৰু আপোনালোকৰ ওচৰত কৈ দিম যোনে পাইছে তেওঁৰ এড্ৰেছতে মোক দি দিব, তেওঁলোকৰ ঘৰৰ এড্ৰেছত মই যিটো তেওঁ পাব ইয়াত ৰূপত বনোৱা এটা বস্তু দিম, কাৰণে বেলেগ মেটেৰিয়েল নহয় কিন্তু পিয়'ৰ চিলভাৰ বেষ্টৰ হ'ব, সেই বস্তুটো আপোনালোকৰ ঘৰলৈ মই পঠাই দিম। চ' সেইকাৰণে আপোনালোকে কাইণ্ডলি যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ ক'ব মোৰ এই চেনেলটো, যাতে আপোনালোকে ডেইলি আপডেটছবোৰ পাই থাকে। এতিয়া লকডাউনৰ কাৰণে বহুত কালেকশ্যন বনাই আছোঁ, ডেইলি আপডেটছ আপোনালোকে চাই থাকিব পাৰিব, ৰেগুলাৰ বনি আছে। খালি মেইনলি কি হৈছে, ইণ্টাৰ ডিষ্ট্ৰিক্ট বন কাৰণে মোৰ বস্তু অলপ লাহে লাহে আহি আছে, কাইলৈও নতুন কালেকশ্যন হ'ব। চ' কাইলৈও মই নতুন এটা ভিডিঅ' দিম আপোনাৰ ওচৰত, আকৌ এইকেইদিন কণ্টিনিউয়াছ পায়ে থাকিব। আৰু এতিয়া ল'লে ল'লে আপোনালোকে সব বস্তু অফাৰত ল'ব পাৰে, লকডাউন খোলাৰ পিছত কিন্তু এইটো প্ৰাইচত আপোনালোকে নাপাব। চ' এইটো কাৰণে ল'ব পাৰে, এইটো এটা ছেট চাব পাৰে, বিৰাট ধুনীয়া। যদি আপোনালোকে চাইছে পাথোন এনেকুৱা এটা আছিলেই, যদি আপোনালোকে মোৰ পেজটো চাইছে বা আপোনালোকে মোৰ আগৰ ভিডিঅ' বা চাইছে তাতো দেখিছে চাগে, এনেকুৱা এটা ছেট পিন্ধি থৈছিলোঁ মই, মই পিন্ধা নহয় একচুৱেলি, মই দেখাইছিলোঁ, চাব পাৰে, এনেকুৱাই হ'ব। হাই বা ভিডিঅ' ক্লিয়াৰ অহা নাই, টিল ভিডিঅ' ক্লিয়াৰ অহা নাই কিয়, চাওকচোন এবাৰ, চাই দিয়কচোন ইউটিউবত, চাওকচোন চাওক ৰাজেশ কালেকশ্যনত কিয় অহা নাই, মই একচুৱেলি ধৰিবই পৰা নাই কেলৈ অহা নাই, নেটৱৰ্ক ইছ্যু হৈছে নি এবাৰ, এতিয়া অহা নাই নেকি, হা চাওকচোন অকণমান চাই দিয়ক, আহিছে নাই বাৰু, কিয় হৈছে একোকে ধৰিব পৰা নাই, মই লাইভ আহিলে চবেই কৈ তেনেকৈ বস্তুখিনি ক্লিয়াৰ কিয় অহা নাই, এতিয়া জানো চুকি ভিডিঅ'কে কৰি দিম আৰু, উপায় নহ'ব, কাৰণ লাইভ যদি আহোঁতে যদি নাহে তেতিয়াহ'লেতো ভিডিঅ'কে কৰি দিব লাগিব। এতিয়া আহিছে নাই চাওকচোন, আহিছে নাই, হা আকৌ কৰো নেকি, হা কি কৰা হৈছে, অঁ
জানো।